Guys, welcome back to my YouTube channel, Hanuman AJASM. So, today I am going to make gahori. So, gahori is made by how many things? Chicken masala, meat masala, garam masala, thoina vilahi, and then gahori is made. So, today I am going to make a kadahi. Today I am going to make gahori. I am going to eat two of them. Sorry, guys. My coat is full. কড়াহি আনিবলৈ যাম হেতে মই সবজি পিটিস খালো এই দুই খালাক আৰু এটা ইলেট্ৰিকৰ ভিতৰত আমি কড়াহি আনিবলৈ যাইছো বলক এটো আৰম্ভ হ'ব নাই ইনকে ইনকে ভালে মানে মই মেছ কড়াহি আনিছো গাড়ী স্টার্ট দিবি আমাৰ গাড়ীখন স্টার্ট দিব গাড়ীখন মই পাছৰ পৰা টানি গালো So it's a movie to look at a bowl of Korean muslin. Find you a heady bowl. For a head, but I do. You to say, Hello? Okay, come on. For I do, Louis, you got how this. আমি সৰজৰ ঘৰ আহি পালো এটা আমি কৰাহিটো খৰব লওঁ কৰিছে কৰাহি আমি কড়াহি ললো হাতত এটা আমি আরো মঞ্জিত হাত লাগি যাম এটা কড়াহি এইটু কড়াহি ললো বল এতিয়া বর্তমান গাড়িখন ঘুরাইছো Road, guys, you can't keep. Come on, what guys? I'm Monjita Gorot, Abunago, Aru, Economan, what do you go? Let me say, Armor. Let me say, Armor. Let me say, Armor. Let me say, Armor. খাইস আমি মঞ্জিদার ঘর আরো আহি পালু খাইস আমার কড়াহি তো ইতিয়া বর্তমান ধুব লাগিব আর আমার লগত সকল গার হইছে তামনে রেডি হইছে তো এটা গাহরে বান হয় কথা আমি বাজা আইগা না ভিড়ো আমি এয়া পিয়াজৰ বেলাই ধুম Chicken curry pari. Amar gahori mangkho khani naam ki hobo? Chicken curry pari. Piazi jikoli ita pushi se bolu. Jikolu? Agar hoye pushi se jikoli. Kam pushi jivan pushi. Yer bara khodi lo jam. Bila hi ni bharke aapti ba. Rakis. Chicken curry pari. Bilahi kita dim. Bilahi kote ota di. Chicken curry pari. Chicken curry pari. Eta moi jui dhori mate. Jigura eta bhalke uthi eta ami gahor khani ete bohi dim. Khori lagbo guys. Guys, ekhon khori no hobo guys. Moi khori ani ha.
Guys, me khori ani du guys. Amar gote jokor eta loge bortoman hoi geise. Aru eta amar rakhini jok sailo ekbar mukhe bhalke sa. Chicken curry pari banaisu guys. ये सब क्या देखना पड़ रहा है अच्छा है मैं अंधा हूं हां ए सोए सो हमर गाड़ी होबो आ होई से गाड़ी होई से आमी ए गाड़ी तो 15 20 मिनट उहम होई से 15 20 मिनट होई गयो त नमा बोल लागि आरो नमा किने पानी किने फेलाबा लागि आरो पानी किने किनके फेलाम पानी किने कपुरे दे म कपुर लेबो रबो আমি গহৰ খনি এটা নামে গিনে পানী গিনে ফেলে দিমিতা গহৰি ফেলবা নেট বিদে পৰবা নেট বি গহৰি চিকেন কারি পৰি এই মটৰৰ সুস্থিতি আমার গাহৰখিনি ধোয়া হল বয়ল কৰি ঢুলু গাহৰখিনি এটা আমি গাহৰখিনি ইয়াতে দিম আৰু মন্দিৰা জালা আনছ না নাই গাইছ আমাৰ জুইখিনি নমং নমং হৈ গেল কিউ জালা আমাৰ এই মাত্ৰ আহি পালা নেকি কি বলুৱে পাৰবে এটা আলি মেটে আটা দে খাবি নাকো এই তুল দে হেজনি ফোন তুল দে দেৱা না বাৰিছি ওবো হোটেল বছি নেবি গাহৰি ওবো গাইছ হবো তেল হবো গাইছ এটা বাকি খিনি বহে দি কমেন্ট কৰি কব শুন তেল হবো না হনে লৈ তে আৰু অলপ দি কারি পারি চিকেন কারি পারি ও না হয় গাহরি কারি পারি পেঁয়াজ দিম জ্বালা পাঁচটা দিম বিলাহী দিম সৰু সৰুকৈ কাটি কাটি সৰু সৰুকৈ কাটবা নাংগে সৰুকৈ কাটো গাড়ী পাৰি এতিয়া আমি দিলোঁ সৰু সৰু পিঁয়াজ আৰু কিবা কম বিলাহী এইটো বিলাহীৰ নাম ৰামায়ণ বিলাহী আৰু এইটো বিলাহী অকল পাতি চাই গুচি দেবে পাতি চাই গুচি কমলে হাত দোকান আছে কমলেটো কাটি দিম কমলে ভৰা কমলে হাত নাপায় ভাল বড়ো বড়ো আনছি এতিয়া আমি নিমখ দিম এতে সোৱাদ অনুসাৰ নিমখ লাগিলে পাতি দিম আৰু এখনি নিমখেদি কি হ'ব কুকুৰে মুঠ এতিয়া আমি হালধি দিম সোৱাদ অনুসাৰ পাছত লাগিলে দিম আৰু আর করে নাই জানি দিবি কড়াহি দিম আর রেডি হয়ে গেল কাটি দিবি হ্যাঁ আমার লাহে লাহে ওভার হয়েছে আর আমি এতে মিট মশলা এক প্যাকেট দিন
এতিয়া আমি লাড়ি উঠি আৰু অলপ গৰম মছলা দিম গৰম মছলা জিৰা গুড়া গৰম মছলা দি দে এতিয়া আমি লাল মিৰ্চ দিম অলপ লাল মিৰ্চ পাউডাৰ লাল মিৰ্চ পাউডাৰ চিকেন মছলা চিকেন মছলা দি কিয় এতিয়া আমি অলপ চিকেন মছলা দিম আৰু গৰম মছলা এতিয়া আদা ৰহুন দিম অলপ কি গোন্ধ আমি আদা ৰহুন দিলোঁ আমাৰ জুইগুৰা নুমাইছিল আৰু জুইগুৰা উঠাম গাহৰি উত্তৰ আহি আছে তাৰমানে এখন বিৰাট টেষ্টি হ'ব তাৰমানে গাহৰিটো গাহৰি কাৰী পাৰি হৈ আছে অপেক্ষা কৰক ডেইলি সুৰজ যায় গাহৰিখিনি বনাই সক্ষম হৈ গ'ল গাহৰি হৈ গ'ল চাওকাই গাহৰি হৈ সক্ষম হৈছোঁ গ্ৰেভি গ্ৰেভি কুকুৰে মোটা গাহৰি চাওঁ আমি গাহৰি খাম অলপ দেৰিকে খাই আমি খাই আছোঁ গাহৰি আমাৰ গাহৰি কাৰী পাৰি হৈ গ'ল মজা হৈছে মজা হৈছে আপোনালোকে আমাৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে লাইক কৰি দিয়ক শ্বেয়াৰ কৰি দিয়ক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক বাই বাই গাইজ